আপুনি চাই আছে চিটি 18। কেন্দ্ৰীয় চৰকাৰে নগাঁও বিদ্ৰোহীৰে শান্তি চুক্তি স্বাক্ষৰ কৰিবলৈ অহৰহ চেষ্টা চলাই থকাৰ সময়তে নাগালেণ্ডত ঘটিছে এটা নাভূত নাশ্ৰুত ঘটনা। বিদ্ৰোহী সংগঠন এনএছিএন ইউ শীৰ্ষ নেতাৰ পুত্ৰৰ বিয়াত হাতত মাৰণাস্ত্ৰ লৈ ফটোৰ বাবে পজ দিলে দৰা কইনাই। নগাঁও বিদ্ৰোহী সংগঠন এনএছিএন ইউৰ শীৰ্ষ নেতা বহতো কিবাৰ পুত্ৰই নিজৰ বিয়াত হাতত তুলি ল'লে মাৰণাস্ত্ৰ। আন এটা মাৰণাস্ত্ৰ তুলি দিলে কইনাৰ হাতত। যোৱা 9 নৱেম্বৰত নাগালেণ্ডত অনুষ্ঠিত হোৱা বিয়াৰ ৰিচেপশ্যনত পুত্ৰ আৰু কইনাই হাতে হাতে তুলি ললে AK-56 আৰু M-16 অটোমেটেড ৰাইফল। আৰু এই মুহূৰ্তত ভয়ংকৰ বিয়াখনৰ এক্সক্লুচিভ ভিডিঅ' হাতত পৰিছে নিউজ 18ৰ। আৰু ভিডিঅ'টোত দৰা কইনাৰ হাতত মাৰণাস্ত্ৰ দেখি অতিথিসকলে হৰ্ষ উল্লাস কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰা ফটোক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। এনএছিএন ইউৰ শীৰ্ষ নেতাৰ পুত্ৰৰ এক ব্যতিক্ৰমী বিবাহ, য'ত হাতত মাৰণাস্ত্ৰ তুলি ফটোৰ বাবে পজ দিলে দৰা কইনাই, ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এই দৃশ্য। উল্লেখযোগ্য যে যি সময়ত কেন্দ্ৰীয় চৰকাৰে নগাঁও বিদ্ৰোহীৰে শান্তি চুক্তি স্বাক্ষৰ কৰিবলৈ অহৰহ চেষ্টা চলাই আছে, তেনে সময়তেই নাগালেণ্ডত এই নাভূত নাশ্ৰুত বিয়া। বিদ্ৰোহী সংগঠন এনএছিএন ইউৰ শীৰ্ষ নেতাৰ পুত্ৰৰ বিয়াত হাতত মাৰণাস্ত্ৰ লৈ ফটোৰ বাবে পজ দিলে দৰা কইনাই। আমি দেখুৱাইছো সেই দৃশ্য। নগাঁও বিদ্ৰোহী সংগঠন এনএছিএন ইউৰ শীৰ্ষ নেতা বহতো কিবাৰ পুত্ৰই নিজৰ বিয়াত হাতত তুলি ললে এই মাৰণাস্ত্ৰ। আন এটা মাৰণাস্ত্ৰ তুলি দিয়া হল কইনাৰ হাততো। 9 নৱেম্বৰত নাগালেণ্ডত অনুষ্ঠিত হোৱা বিয়াৰ ৰিচেপশ্যনত পুত্ৰ আৰু কইনাৰ হাতে হাতে তুলি দিয়া হল AK-56 আৰু M-16 অটোমেটেড ৰাইফল। আৰু এই মুহূৰ্তত ভয়ংকৰ বিয়াখনৰ এক্সক্লুচিভ ভিডিঅ' এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে আমাৰ পৰ্দাত। ভিডিঅ'টোত দৰা কইনাৰ হাতত মাৰণাস্ত্ৰ দেখি অতিথিসকলেও হৰ্ষ উল্লাস কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰা ফটোক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। ড্ৰিংকিং ৱাটাৰৰ নামত ৰাজ্যত বৰ বিষ খুৱাইছে একাংশ প্ৰস্তুতকাৰীয়ে। এইবাৰ গোলাঘাট জিলাৰ সৰুপথাৰত কেণ্টন একুৱা নামৰ ড্ৰিংকিং ৱাটাৰৰ বটলত ওলাল খেলুৱৈযুক্ত ঘোলা পানী। পেকেজ ড্ৰিংকিং ৱাটাৰৰ নামত বৰ বিষ। গোলাঘাট জিলাৰ সৰুপথাৰত কেণ্টন একুৱা নামৰ ড্ৰিংকিং ৱাটাৰ বটলত ওলাইছে গেট খেলুৱৈ ভৰা লেতেৰা পানী। সৰুপথাৰৰ হেণ্ড চুইটছ এণ্ড বেকাৰী নামৰ মিঠাই বিপণীখনে বিক্ৰীৰ বাবে আনিছিল কেণ্টন একুৱা নামৰ পেকেজ ড্ৰিংকিং ৱাটাৰৰ কেইবাটাও বটল। কিন্তু এজন গ্ৰাহকে দোকানৰ পৰা এবটল পানী কিনি খাওঁতেই প্ৰত্যক্ষ কৰিলে বটলৰ তলত থকা গেট তথা হেলুৱৈ ধৰা অপৰিষ্কাৰ পানী। পানী খাইছিলে ইয়াৰ পৰা, এই কেণ্টন বোলা গোলাঘাটৰ পানী বুলি গম পাইছোঁ। ডিষ্ট্ৰিবিউটৰৰ পৰা অনাৰ পাছত তলত মানে গেট ওলাই আছে পানীৰ পৰা। হয়, এতিয়া আমি আমাৰ লোকেল ডিষ্ট্ৰিবিউটৰক জনাইছোঁ, মালিককো জনাইছিলোঁ, ফোন কৰিছিলোঁ, মালিকে একো ৰেছপঞ্চ দিয়া নাই এতিয়ালৈকেও। এতিয়া এইটো আমি পানীটো বিক্ৰী কৰা বন্ধ কৰিছোঁ আৰু। গ্ৰাহকৰ অভিযোগৰ পিছত বিপণীখনৰ স্বত্বাধিকাৰীয়ে তৎক্ষণাত বিক্ৰীৰ বাবে মজুত ৰখা বাকীবোৰ বটলো পৰীক্ষা কৰাত কেইবাটাও চিল পেক মৰা বটলত এইদৰে প্ৰত্যক্ষ কৰে গেট আৰু খেলুৱৈ। তাৰপিছতেই কেণ্টন একুৱা নামৰ পেকেজ ড্ৰিংকিং ৱাটাৰৰ বিক্ৰী বন্ধ কৰাৰ লগতে উৎপাদন প্ৰতিষ্ঠানটোৰ লগত যোগাযোগ কৰে স্বত্বাধিকাৰীগৰাকীয়ে। কিন্তু আশ্চৰ্যজনকভাৱে কেণ্টন একুৱা নামৰ পেকেজ ড্ৰিংকিং ৱাটাৰ উৎপাদন কৰা এই প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰীৰ সৈতে কথা পতাৰ পিছত অতি দাম্ভিক মন্তব্য আগবঢ়ায় পেকেজ ড্ৰিংকিং ৱাটাৰ বটলৰ প্ৰস্তুতকাৰী প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰীগৰাকীয়ে। কিন্তু ফেক্টৰীটোৰ মালিকসকলে কৈছে যে যি কৰ কৰিল বুলি কৈছে, যিহেতু ই স্বাস্থ্যৰ বাবে একদম হানিকাৰক। যিহেতু ইয়াত কিছুমান গেট পোৱা গৈছে, পানীটো লৰাই দিলে দেখিবলৈ পোৱা যায় যে ইয়াত কিছুমান গেট পৰিলক্ষিত হৈছে, গোটেই পানীত ঘূৰি আছে। গতিকে এই ক্ষেত্ৰত আমি কৈছোঁ যে খাদ্য সুৰক্ষা বিভাগে এক যথোপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। যিহেতু কেণ্টন একুৱা নামৰ কোম্পানীটোৱে বছৰে বছৰে মানুহক এনেকুৱা লেতেৰা পানী খুৱাই আহিছে আৰু যিসকলে খাইছে তেওঁলোকৰ বেমাৰ হোৱা পৰিলক্ষিত হৈছে। খাদ্য সুৰক্ষা নামৰ বিয়াগুম বিভাগ এটা থকাৰ পিছতো কিদৰে গেটযুক্ত বিষাক্ত পানীৰ ব্যৱসায় চলিছে গোলাঘাটত? যি সময়ত বিষাক্ত পানী বিক্ৰী কৰাৰ অভিযোগত পিছলিৰ দৰে বৃহৎ প্ৰতিষ্ঠানো নিষিদ্ধ ঘোষিত হৈছে, সেই সময়ত গোলাঘাটত এই কেণ্টন একুৱা নামৰ প্ৰতিষ্ঠানটোৱে কিদৰে দাম্ভিকতাৰে চলাইছে এই বিষাক্ত পানীৰ ব্যৱসায়? সৰুপথাৰৰ পৰা দেৱাশিষ গৌতম, নিউজ 18 অসম নৰ্থ ইষ্ট।
বিধায়ক পদ্ম হাজরিকার নেতৃত্ব আর বন বিভাগের সহযোগত বহকরা দুধনৈর উন্মাদ মখনাটো স্থানান্তর করা হল। কন্যাকুশির এটিয়ারেপরা উন্মাদ হাতীটো লাদেন নহয়, জনাজাত হব কৃষ্ণ নামেরে। কৃষ্ণক শক্তিশালী কুণকী হিসাবে গড়ি তোলার লক্ষ্যরে এটিয়ারেপরা আরম্ভ হব জোরদার প্রশিক্ষণ। দুধনৈর সন্ত্রাস লাদেনক স্থানান্তর, এটিয়ারেপরা লাদেনের নতুন পরিচয় কৃষ্ণ। 29 অক্টোবর মাত্র 24 ঘণ্টার ভিতর 5 জন লোকের প্রাণ কাহিনী। দুধনৈর উন্মত্ত বন্য হস্তিটো এটিয়ারেপরা নতুন পরিচয় দিলে বিধায়ক পদ্ম হাজরিকায়। কৃষ্ণ নামেরে নামকরণ করে এই বন্য হস্তিটো কুণকী হিসাবে গঢ় দিয়ার কথা কলে চতিয়ার বিধায়কগুলি। আজি যার নাম আমি কৃষ্ণ দিছো, এই হাতিটোয়ে যাতে জনসাধারণ হারাশাস্তি করবলে অহা, উপদ্রব করবলে অহা হাতিক যাতে খেদি পঠিয়ায়, যেনেকৈ শঙ্খচূড়ক বধ করে পেলায় গোপীক সুরক্ষা দিছিল, এই হাতিটোয়েও বনরিয়া হাতিক রাইজক হারাশাস্তি করবলে অহা হাতিক খেদি পেলায় রাইজক সুরক্ষা দিবলৈ সক্ষম হব। ফান্দি ডিম্বেশ্বর দাস থাকিব কৃষ্ণর এই বিশেষ প্রশিক্ষণের দায়িত্ব। পদ্ম হাজরিকার দুই বিশ্বস্ত হাতী রামু আর বাহাদুরের দুদুল চৌধুরীর বাবুয়ে কৃষ্ণর প্রশিক্ষণত সহযোগ করব পান্ডি ডিম্বেশ্বর দাস। আপনি নেতৃত্ব দিব? হয় হয় স্যার, কৃষ্ণ কৃষ্ণ সব। আর আপনার এটা পাগলাটা উঠাই দিবলে কেছে? এটা কৃষ্ণ উল্লেখযোগ্য যে সোমবারে উড়েটু নিশা কন্যাকুশীতে কৃষ্ণক বান্ধি রখার পাছত মঙ্গলবারে বন বিভাগের উচ্চপদস্থ বিষয়ার উপস্থিতিত এখন ট্রাকেরে বিশেষ এক স্থানলৈ স্থানান্তর করা হয় দুধনৈর সন্ত্রাস কৃষ্ণ। স্যারে যেখানে কথা কইছে, হয় গোয়ালপাড়ায় হোক বা বেলেগ অঞ্চলত, আমি দীর্ঘম্যাদী আর হ্রস্বম্যাদী ব্যবস্থাবিল লবর কারণে পরিকল্পনা আমি যোগান ধরিম। আর মানে স্যারকও রিকুয়েস্ট করি যে স্যারেও যদি উপর মহলত আমাকে সাপোর্ট দিয়ে তো ডেফিনেটলি আমি সেটা কিন্তু এটা আমার কামেও আছে আর সেটা আমি করাত সক্ষম হম বলে মানে আশা রাখিছো। ইয়ার মাজতে হস্তি বিশেষজ্ঞ ডাক্তার কুশল কোঁয়র শর্মায় কলে কৃষ্ণর শেহতীয়া অস্বাভাবিক আচরণের কথা, লগতে কলে কৃষ্ণ এতিয়া প্রায় সুস্থ। জাকত যদি ইয়াতকে ডাঙর আর মতা থাকে যার হয়তো ডমিনেন্সটা বেশি, তাতকে সাবঅর্ডিনেট মতাটুক জাকরপা খেদি দিয়ে, খেদি দিয়ে কারণ জাকত থাকা বেলেগ মাইকী হাতির ওসর ই যাব খুঁজে আর ই ভাটিও খুলি আসে। ডেফিনেটলি ইয়ার ডিজায়ার ফর মিটিং তো ইয়ারও স্ট্রং, কারণ সি তার টেস্টোস্টেরন তো হাই হয়ে আসে। কিন্তু সেই সময়ত জাকত থাকা ডাঙর মতাটোয়ে ইয়াক মারি পেলায় উলিয়াই দিলে। সো আউট অফ দ্যাট ফ্রাস্ট্রেশন হি যে মানুষ মারিছে। লাদেনক বহ করে কৃষ্ণ হিসাবে নতুন পরিচয় দিয়া বিধায়ক পদ্ম হাজরিকাক ভূয়সী প্রশংসা করে পূব গোয়ালপাড়া সমষ্টির কংগ্রেসী বিধায়ক এ কে রশিদ আলমে কলে অকর্মণ্য বন বিভাগের দায়িত্ব দিব লাগে বিধায়ক পদ্ম হাজরিকা। পদ্ম হাজরিকাক গামোচা আর জাপিরে সম্ভাষণও জানালে বিধায়ক। মই মুখ্যমন্ত্রী অনুরোধ জানাম যে বন বিভাগের মন্ত্রী অকর্মণ্য একো করিব পারা নাই, গতি বন বিভাগের দায়িত্বটা আমার পদ্মদাক দিব লাগে। মই বিরোধী দলের বিধায়ক, কিন্তু এই পদ্মদাক বন বিভাগের দায়িত্বটা দিব লাগে। অঞ্চলটির 5 জন লোক হত্যা করলে কৃষ্ণর বিদায় বেলা মঙ্গলবারে অগণন লোকে ভিড় করলে হি কন্যাকুশী আবেগিক হয়ে উঠিল বহু লোক। বহুতে দিলে পদ্ম হাজরিকা জিন্দাবাদ, কিন্তু ইয়ার মাজতে কৃষ্ণর বিদায় পড়ে আবেগত উচুপি উঠিল নিউজ 18 অসমের দুধনৈর সংবাদদাতা অরূপ। এই বিরল দৃশ্য আমি সংগ্রহ করেছিল, এক সাক্ষী হয়ে রয়েছিল সাংবাদিকতার জীবনত এক বিরল মুহূর্ত বলে মই কম, স্মরণীয় দিন বলে কম। আমি তিনিজনে যে বাতরি সংগ্রহ করেছিল, কিন্তু রাজুদা এটা কথা আজি অকনমান হলেও মনত দুঃখ লাগিছে, অকনমান বেয়া লাগিছে, কারণ কৃষ্ণকুশী যাব, কৃষ্ণকুশী আমি ইমান দিন মো চকু মানে উলাইছে আসলে, মই ইমান দিন আসলে নিউজ সংগ্রহ করেছিল, জন্তু যদি হয় তথাপি মোট বেয়া লাগিছে। আজি 3 বছরের মই বাতরি সংগ্রহ করে আসলো, আপনাদের জানে। দুধনৈরপরা অরূপ নাথর সহযোগ, কেমেরা পার্সন হিতেশ ডেকার সুতরাং রাজু বড়ুয়ার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। বন্য হস্তি বহ করাক লৈ চর্চাত এজন বিধায়ক, বিধায়কর পারদর্শিতাক লৈ প্রশংসার জোয়ার।
সেই একজন বিধায়কৰ আন এক পৰিচয়। নিজ সমষ্টিত কি পৰিৱৰ্তন সাধিছে পদ্ম হাজৰিকাই, কিদৰে সৃষ্টি কৰিছে নিয়োগ আৰু কৰ্ম সংস্কৃতি, ৰাজদীপ বাইলুং বৰুৱাৰ সৈতে পৰ্যবেক্ষণ আজি নিশা 8 বজাত। টেট পৰীক্ষাত মহা ৱেমাৰ্চিত কোনো উত্তৰ নকৰাকৈ গৈছে, সেইবোৰ বাতিল কৰাৰ ব্যৱস্থা কৰক। ছাত্ৰ এজনে পৰীক্ষা দিবলৈ আহে, উত্তৰ লিখিবলৈ আহে, মানি ললোঁ 150টা প্ৰশ্নৰ এটাৰো ব্যাখ্যা তেওঁ কৰিব নোৱাৰে, কিন্তু গোলকৈ কলা চিন্তুটো দিব পাৰে, সেইটো নিদি উকাকৈ ৰখাৰ অৰ্থ কি? কালি মই নিৰীক্ষকৰ দায়িত্বত যিটো কোঠাত আছিলোঁ তাত 3গৰাকী শিক্ষাৰ্থীয়ে মই বাৰে বাৰে কৈ থকাৰ পিছতো ৱেমাৰ্চিতত এটা প্ৰশ্নৰো উত্তৰ নকৰিলে। এচামে ইমান কষ্টেৰে পৰীক্ষা দিব আৰু আন এচামে এনেকৈ যদি চাকৰি পায় তাতকৈ ডাঙৰ অভিশাপ আৰু একোৱেই হ'ব নোৱাৰে। টেট পৰীক্ষাত হোৱা জালিয়াতিৰ সন্দেহ উত্থাপন কৰিলে খুদ পৰীক্ষাৰ নিৰীক্ষকে। চাওক ফেচবুক পোষ্টটোৰ এই অংশ। হৈ যোৱা টেট পৰীক্ষাত বহু প্ৰাৰ্থীয়ে নিলিখিলে ৱেমাৰ্চিতত উত্তৰ, ইয়াৰ পৰিৱৰ্তে জমা দিলে উকা উত্তৰ বহি। পৰীক্ষাৰ নিৰ্দিষ্ট সময়ত প্ৰাৰ্থীয়ে এটা উত্তৰ নিলিখাকৈ উত্তৰ বহি জমা দিয়া কাৰ্যই সৃষ্টি কৰিছে গভীৰ ৰহস্যৰ, কিয়নো ইয়াৰ পূৰ্বে APSCত উকা বহি জমা দি পিছত কলংকিত পাল বাহিনীয়ে ঘৰলৈ বহি নিলিখিছিল উত্তৰ। এই কথা ধৰা পৰিছিল ফৰেনচিক প্ৰতিবেদনত। ইতিপূৰ্বে হাইলাকান্দিত টেট পৰীক্ষাৰ প্ৰশ্ন কাকত আগতীয়াকৈ ভাইৰেল হৈ পৰা কাৰ্যই খলকনি তুলিছে ৰাজ্য। চেপাৰ অধ্যক্ষই দাবী কৰাৰ দৰে সঁচাকৈ নিকা হ'বনে টেট পৰীক্ষাৰ বাছনি প্ৰক্ৰিয়া? টেট পৰীক্ষাৰ ফলাফলক লৈ স্বাভাৱিকতেই দুঃচিন্তাত পৰিছে প্ৰাৰ্থী তথা অভিভাৱক। কেমেৰা পাৰ্চন সুশান্তৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18 অসম নৰ্থ ইষ্ট। সেই সংখ্যালৈ যোৱাৰ পূৰ্বে চিটি 18ত লৈ চোৱা নীতি চমু বাণিজ্যিক বিৰতি। Vivel Glycerin. Yata se glycerin chi salkhon dry huar pra basai aru pure. 9 crore viewers. India's largest news network. News 18 Network. গোলাঘাটত আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে বাঁহ আৰু কাঠেৰে নিৰ্মাণ কৰা এখন বিশেষ চাইকেল। ফৰকাটিং হাবিচুক গাঁৱৰ যুৱক নেত্ৰমণি খনিকৰে সাজি উলিয়াইছে এই বিশেষ চাইকেলখন। যুৱকজনৰ এই অসাধাৰণ উদ্ভাৱনে আকৰ্ষিত কৰিছে অঞ্চলবাসীক। বাঁহ আৰু কাঠেৰে নিৰ্মাণ কৰা এখন বিশেষ চাইকেল, এই বিশেষ চাইকেলখনে দৃষ্টি আকৰ্ষণ কৰিছে বহুতকে। এজন সাধাৰণ যুৱকৰ অসাধাৰণ উদ্ভাৱনে আকৰ্ষিত কৰিছে অঞ্চলবাসী। গোলাঘাট জিলাৰ ফৰকাটিং হাবিচুক গাঁৱৰ সাধাৰণ যুৱক নেত্ৰমণি খনিকৰ, এই নেত্ৰমণি খনিকৰ নামৰ যুৱকজনে নিৰ্মাণ কৰি উলিয়াইছে এই বিশেষ চাইকেলখন। বাঁহ আৰু কাঠেৰে নিৰ্মাণ কৰা চাইকেলখনৰ প্ৰয়োজন নাই পাম্পৰ, কাৰণ চাইকেলখনত নাই কোনো ধৰণৰ টায়াৰ টিউব। ওচৰৰে চাহ বাগিচাত ব্যৱহাৰ কৰা দৰৱৰ পেলনীয়া প্লাষ্টিকেৰে তৈয়াৰ কৰিছে চাইকেলখনৰ শ্বেপ। বিশেষ কৌশলেৰে চাইকেল নিৰ্মাণ কৰা নেত্ৰমণি খনিকৰ নৱম শ্ৰেণীলৈকে শিক্ষা গ্ৰহণ কৰি দৰিদ্ৰতাৰ বাবে যাব নোৱাৰিছিল বিদ্যালয়লৈ। দিন হাজিৰা কৰি পেট প্ৰৱৰ্তন কৰা সাধাৰণ পৰিয়ালৰ নেত্ৰমণি খনিকৰে বিভিন্ন সময়ত বাঁহ কাঠেৰে নিৰ্মাণ কৰিছে ৰংঘৰ, কাৰেংঘৰ আদিৰ লগতে বিভিন্ন ফুলদানি আদি। নেত্ৰমণিয়ে অধিক উদ্ভাৱনে চমক সৃষ্টি কৰক তাকেই কামনা কৰিছে অঞ্চলবাসীয়ে। দুমাহমান লাগিলে মানে মোক, ৰাতি ৰাতিহে কাম কৰোঁ, দিনত কাম কৰিবলৈ সময় নাপাওঁ, লোকৰ ঘৰত কাম কৰিব লাগে আৰু, আমাৰ সদায় দিন হাজিৰা কৰা মানুহে। তাকে মই ভাবিলোঁ বনাই চাওঁ এখন চাইকেল, কাঠৰ বনাই নেকি টিউবটাই একো দৰকাৰ নাই, মানে সকলো কাঠৰেই একো মানে অকল লোহাৰৰ ভিতৰত সেই বল্ট দুটা দিবই লাগিব, নিদিলে নহ'ব, মানে সেইটোহে ব্যৱহাৰ কৰিছোঁ। গোলাঘাটৰ পৰা ৰোহিত গগৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আমাৰ পৰৱৰ্তী বুলেটিন নিউজ 18 প্ৰাইমত কি কি খবৰে আগস্থান লাভ কৰিব, নিউজ ডেস্কৰ সৈতে কথা পাতি ৰশ্মিতাই দিব প্ৰাইম টাইমৰ আকৰ্ষণীয় বাতৰিৰ আভাস।
মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ পৰা অসমৰ ৰাজনীতিলৈকে আৰু ইফালে সমগ্ৰ ৰাজ্যতে যেটো ৰাখৰ পৰিবেশ ৰাখৰ খবৰ থাকিব লগতে থাকিব গ্ৰন্থমেলাৰ খবৰ কিছু সময় পিছতে আৰম্ভ হ'ব মোৰ সৈতে প্ৰাইম টাইম 18 কিন্তু তাৰ পূৰ্বে আমি জানো আহক আৰু কি কি খবৰে আজি স্থান লাভ কৰিব মণি ভট্টাচাৰ্য আছে যথেষ্ট ব্যস্ত কিন্তু এটা খবৰ যদি জানো আজি প্ৰাইম টাইমত 10 বছৰৰ মূৰত শিক্ষা বিভাগে টেট পৰীক্ষা পাতিছিল টেটত ভয়ংকৰ বিসংগতিৰ বাতৰি ওলাইছে ছ'চিয়েল মিডিয়াত বিয়পি পৰিছে যে বহু ছাত্ৰ ছাত্ৰীয়ে OMR শ্বীট উকাকৈ জমা দিছে সেই সন্দেহ কৰিছে ছ'চিয়েল মিডিয়াত এগৰাকী ইনভিজিলেটৰে সন্দেহ প্ৰকাশ কৰিছে তাৰ উপৰিও পাণবজাৰ আৰক্ষীয়ে হেনো ভয় খাইছে কিয় ভয় খাইছে সেয়া বিস্তৃতভাৱে জানিবলৈ পাব প্ৰাইম টাইমত নিশ্চয়কৈ টেটৰ পৰীক্ষাৰ হৈ গৈছে যথেষ্ট নিৰাপত্তা বেচনীৰ মাজত দিয়া হৈছে কিন্তু তাৰপিছতো বিসংগতি ওলাইছে শংকৰ দত্ত আছে শংকৰ কি কি গুৰুত্বপূৰ্ণ খবৰ আছে আজি গুৰুত্বপূৰ্ণ আমাৰ আমি দিনতো প্ৰচাৰ কৰি আহিছোঁ যে লাডেনৰ যি অপাৰেশ্যন চলি আছে লাডেনক লৈ লাডেন নহয় ইয়াতে ইয়াৰ নাম সলনি হ'ল কৃষ্ণ সলনি হ'ল কৃষ্ণৰ কি ধৰণৰ পদক্ষেপ লৈছে বন বিভাগে তাৰ বাতৰি ল'ম কিন্তু এজন বিধায়কে যি সাফল্য দেখুৱালে তাত জ্বলি পুৰি ঈৰ্ষান্বিত হৈ পৰিছে এজন মন্ত্ৰী কোন মন্ত্ৰী